ৰামায়ণৰ শ্ৰী ৰাম লক্ষ্মণ লগতে সীতা উপস্থিত হল অযোধ্যাত। 22 জানুৱাৰীত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে আমি ক'বলৈ বিচাৰিছো যে শ্ৰীৰাম লক্ষ্মণ আৰু সীতা উপস্থিত হৈছে যে অযোধ্যাত। এয়া আচলতে ৰামায়ণৰ সেই বিখ্যাত শ্ৰীৰামৰ চৰিত্ৰ ৰূপায়ণ কৰা অভিনেতা অৰুণ গোভিল, লগতে লক্ষ্মণৰ চৰিত্ৰ ৰূপায়ণ কৰা অভিনেতা সুনীল লহৰী আৰু দেৱী সীতাৰ চৰিত্ৰ ৰূপায়ণ কৰা দীপিকা চিখলীয়া, তেওঁলোক উপস্থিত হ'ল এটা বিশেষ কাৰ্যসূচী লৈ অযোধ্যাত। অযোধ্যাত উপস্থিত হৈয়ে অৰুণ গোভিলে ক'লে যে কি ধৰণে এই এটা গৌৰৱৰ মুহূৰ্ত বা এটা ইতিবাচক পৰিৱেশ এটাৰ সৃষ্টি হৈছে আৰু ভাৰতৰ কি ধৰণে সংস্কৃতি বা ঐতিহ্য পৰম্পৰাই বিশ্বৰ সন্মুখত দাঙি ধৰিছে। প্ৰাণ প্ৰতিষ্ঠা ইচ তৰহ সে হোগী, ইতনা বড়া ইভেণ্ট হোগা য়ে, ইছকা আন্দাজা নাহি থা, লেট মি টেল ইউ, ক্যোঁকি মেরে আপনে জীবন কি য়ে সবসে বড়ি ঘটনা হ্যায়। য়ে ইস তরহ সে হোগী, ইতনি ইতনা উর্জা হোগী ইসমে, পুরা দেশ রামময় হয়ে যায়গা, পুরা বিশ্ব যাহা যাহা ভি রাম কো মাননে ওয়ালে লোক হ্যায়, ইসকি কল্পনা নাহি থি। ইসলিয়ে য়ে জো অনুভূতি হ্যায়, য়ে বহুত সুখদ অনুভূতি হ্যায়। ইফালে লক্ষ্মণৰ চৰিত্ৰ ৰূপায়ণ কৰা ৰামায়ণত অভিনেতা সুনীল লহৰী, তেওঁ মন্তব্য কৰিলে যে তেওঁ কি ধৰণে নিজকে সৌভাগ্যশালী বুলি অনুভৱ কৰিছে। ইয়ে সৌভাগ্যশালী মই আপোনাক সমজতা হওঁ কি ইছ তৰহ কা মুঝে প্ৰাণ প্ৰতিষ্ঠা মে আনে কা মৌকা মিল ৰহা হ্যায়, আৰু বহুত কুছ জো মই নাহি জানতা থা উসকো জাননে কা ভি মুঝে অৱসৰ মিলতা হ্যায়। ইফালে দেৱী সীতাৰ ভূমিকা ৰূপায়ণ কৰা ৰামায়ণত দীপিকা চিখলীয়া, তেওঁ অযোধ্যাত উপস্থিত হৈ নিজৰ মনৰ ভাৱ ব্যক্ত কৰে। অযোধ্যাত এটি ৰাম ভজনৰ শ্বুটিঙৰ মাজতে এই ধৰণে ৰামায়ণৰ বিখ্যাত শ্ৰীৰামৰ লক্ষ্মণৰ লগতে দেৱী সীতাৰ চৰিত্ৰ ৰূপায়ণ কৰা তিনিগৰাকী জনপ্ৰিয় অভিনেতাক দেখা গ'ল অযোধ্যাত। হিন্দুস্তান কে লোগোনে, ভাৰত কে লোগোনে বহুত প্যাৰ দিয়া হে হম সবী কো, ৰামায়ণ কে সবী কিৰদাৰ কো, আৰু মুঝে লাগতা হে য়ে ৱো কণ্টিনিউ কৰতে হি ৰহেংগে আৰু এছা প্যাৰ হমে মিলতা হি ৰহেগা। এতিয়া আপোনালোকক দিবলৈ বিচাৰিছো অযোধ্যাৰ আন কেইটামান খবৰ। অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ যি মূল কাৰ্যসূচী, তাৰ পূৰ্বে ৰামলালাৰ বাবে বিশেষকৈ মিঠা পাণ প্ৰস্তুত কৰা হৈছে। 521খন মিঠা পাণ বিশেষভাৱে প্ৰস্তুত কৰি উলিওৱা হৈছে সেই বিশেষ দিনটোৰ বাবে, যি পাণ অৰ্পণ কৰা হ'ব ৰামলালাক। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ এই গোটেই কাৰ্যসূচীৰ লগত সংগতি ৰাখি সমান্তৰালকৈ 21গৰাকী আচাৰ্যক, 21গৰাকী পূজাৰীক বিশেষভাৱে তেওঁলোকে প্ৰশিক্ষণ লাভ কৰিছে। তেওঁলোক ব্ৰতী হৈ থাকিব পূজা অৰ্চনা ভৱিষ্যতে ৰাম মন্দিৰত। লগতে ৰামলালাৰ বাবে যিখন থালিত প্ৰথম ভোগ আগবঢ়োৱা হ'ব, সেই থালিখন আহিছে বা সেই থালখন আহিছে জয়পুৰৰ পৰা। 22 জানুৱাৰীৰ এই দিনটোৰ বাবে অধীৰ অপেক্ষাৰে ৰৈ আছিল বহুজন, বহুতেই খোজকাঢ়ি পদব্ৰজেই যাত্ৰা আৰম্ভ কৰিছে অযোধ্যালৈ। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ এই বিশেষ কাৰ্যসূচীৰ বাবে দেশৰ বিভিন্ন ঠাইৰ পৰা, বিভিন্ন মঠ মন্দিৰৰ পৰা বিশেষ ধৰণৰ উপহাৰ আহিছে, উপহাৰ আগবঢ়োৱা হৈছে। ইয়াৰ মাজতে এটি বিশেষ কলনীৰ কথা আপোনালোকক ক'বলৈ বিচাৰিছোঁ আৰু এই কলনী এতিয়া ৰাম নামেৰে প্ৰতিষ্ঠিত হৈছে। বাৰাণসীৰ চিগ্ৰাৰ এটা বিশেষ অঞ্চলৰ এটা কলনীৰ বাসিন্দাসকলে তেওঁলোকৰ নিজৰ কলনীক নামকৰণ কৰিলে শ্ৰীৰামৰ নামেৰে আৰু লগতে তেওঁলোকে ঘৰৰ সন্মুখত শ্ৰীৰামৰ ফলকো আঁৰিছে। ইফালে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ এই সময়খিনিৰ উপলক্ষে বিশেষ ধৰণে অযোধ্যাত নিৰাপত্তা ব্যৱস্থাও কটকটীয়াকৈ গঢ়ি তোলা হৈছে। ইয়াৰ অধীনত ঠায়ে ঠায়ে বিশেষকৈ নিৰাপত্তা বাহিনী মোতায়েন কৰা হৈছে। একেধৰণে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা উপলক্ষে অযোধ্যাৰ বিভিন্ন ঠাইৰ ব্যৱসায়ীসকলেও, তেওঁলোকৰ ব্যৱসায়ীও নতুনকৈ প্ৰাণ পাই উঠিছে। বিভিন্নজন ব্যৱসায়ীয়ে শেহতীয়াকৈ আশা ব্যক্ত কৰিছে, কিয়নো দৰ্শনাৰ্থী পৰ্যটকৰ ভিৰ অযোধ্যাত এতিয়া কেইবা গুণে বাঢ়িব। ইয়াৰ উপৰিও আৰু এটা খবৰে বিশেষকৈ অযোধ্যাবাসীৰ আশা বঢ়াই তুলিছে যে হনুমানগঢ়িৰ বিশেষ প্ৰসিদ্ধ বা বিশেষ জনপ্ৰিয় সেই লাড়ু, হনুমানগঢ়িৰ সেই লাড়ুৱেও এতিয়া অচিৰে হয়তো জিআই টেগো পাব পাৰে। এই ধৰণে এতিয়া অযোধ্যা চাৰিওফালে ৰামময় হৈ পৰিছে, মাথো অপেক্ষা 22 জানুৱাৰীৰ সময়খিনিলৈকে।